তিতাবৰ মহকুমাৰ বীৰ্ণাঘাট গাঁৱত অলপতে অনুষ্ঠিত হৈ যায় চিৰঞ্জীৱ থিয়েটাৰ। উক্ত থিয়েটাৰখনৰ বৰ্ণালী বৰুৱা প্ৰেমত পৰিছে শীৰ্ষক নাটখনে বিশেষ সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছিলে অঞ্চলবাসীৰ। নাটখনৰ মুখ্য চৰিত্ৰ অৰ্থাৎ বৰ্ণালী বৰুৱাৰ চৰিত্ৰটো ৰূপায়ণ কৰিছিল অসমৰ এগৰাকী অন্যতম মোহময়ী তথা জনপ্ৰিয় অভিনেত্ৰী জুপিতৰা ভূঞাই। প্ৰিয় দৰ্শকসকল, আজিৰ এই ভিডিঅ'যোগে উক্ত নাটখনৰ কেইটিমান বিশেষ দৃশ্যাংশ আমি আপোনালোকৰ আগত প্ৰকাশ কৰিবলৈ লৈছোঁ। সেয়ে আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো ভাল পালে নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টোৰ সন্দৰ্ভত আপোনাৰ যদি কিবা প্ৰতিক্ৰিয়া আছে তেন্তে অনুগ্ৰহ কৰি আমাক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। এতিয়া পলম নকৰোঁ, আপোনালোকে চাই আছে ছ'চিয়েল মিডিয়া জাৰ্নেলিজিম, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। কি কয় জানে, ভগৱানৰ লগত তাৰ খুব ভাল বন্ধুত্ব আছে আৰু তাৰ বন্ধুত্বলে ভগৱানে সুস্থ কৰি তুলি বৈ প্ৰথমতে কৈ যোৱাৰ কথা ভাবিছে। এই কথাটো মই ভবা নাই, সকলোৰে জীৱনটো কথাবলৈ তাই হাঁহ কৰিব পাৰি। ভাগি মই কি কোনো কলৈ লৈ যাওঁ? মই মোৰ বোৱাৰী, বোৱাৰী নহয় দাদা, বোৱাৰী নহয়, বৰ্ণালীক আপোনাৰ ছোৱালী বুলি ভাবক। বৰ্ণালী আপোনাৰ বোৱাৰী নহয়, যদি ছোৱালী হ'লহেঁতেন তেতিয়া আপুনি যি কৰিলেহেঁতেন এতিয়াও তাকেই কৰক। তাৰমানে বৰ্ণালী আকৌ বিয়া পাতি দিয়াৰ কথা কৈছে? খুলি কওক, এই জানক, এই কথাটো ময়ো নভবা নহয়। কিন্তু দুৰ্ভগীয়া বৰ্ণালী যদি এতিয়া এগৰাকী বিধৱা আৰু এগৰাকী বিধৱাৰ কিৰত সেন্দু দিবলৈ কোনটো ভাল ল'ৰা আগবাঢ়ি আহিব? আহিব, আহিব, এজন নিশ্চয় আগবাঢ়ি আহিব, যিজনে বৰ্ণালীৰ প্ৰতি সুখ দুখ হাঁহি হাঁহি ভগাই ল'ব। ঠিক কৈছে, ঠিক কৈছে আপুনি। আৰু সেইজনক মই এই হাস্পাতাললৈ অনাৰ ব্যৱস্থা কৰি আছো। আজি এই হাস্পাতালৰ পৰাই আৰম্ভ হওক বৰ্ণালী আৰু বিজয়ৰ এক নতুন জীৱন। সাক্ষী কৰি বৰ্ণালীক তই বিয়া কৰাব লাগিব। কি বৰ্ণালীৰ লগত মোৰ বিয়া? অ, বৰ্ণালীৰ লগত তোৰ বিয়া। মাজনী, আমি তহঁতৰ বন্ধুত্বক এক অন্য ৰূপ দিব খুজিছো, এটা অন্য নাম, যাৰ কাৰণে তহঁতে আজীৱন একেলগে থাকিব পাৰিম। সমাজে তহঁতৰ এই সম্পৰ্কটো সন্দেহৰ চকুৰে চাব, তইনো সেইটো কথা নুবুজ কিয়? নুবুজোবা, সমাজখনে বুজক, সমাজখনে জানক যে এজনী ছোৱালী আৰু এটা ল'ৰাৰ মাজত কেৱল প্ৰেমৰ সম্পৰ্কই নহয়, সঁচা বন্ধুত্বও থাকিব পাৰে। যে মানুহৰ জীৱনত সঁচা বন্ধুত্বতকৈ ডাঙৰ সম্পত্তি আৰু একোৱে হ'ব নোৱাৰেও, এতিয়া এওঁলোকে মোৰ পৰা সেই সম্পত্তি কাঢ়ি নিব খুজিলে কেনেকৈ হ'ব? মোৰ পৰাই